ৰাজ্যত প্ৰতিদিনেই কৰোণা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে। যোৱা চৌব্বিছ ঘণ্টাত ৰাজ্যত 5,980 গৰাকী নতুনকৈ কৰোণাত আক্ৰান্ত হৈছে। কৰোণাত আক্ৰান্ত হৈ মৃত্যু হৈছে 79 গৰাকীৰ। কামৰূপ মহানগৰত আক্ৰান্ত 902 গৰাকী। এয়া হৈছে চৌব্বিছ ঘণ্টাৰ তথ্য। সংক্ৰমণৰ হাৰ এই চৌব্বিছ ঘণ্টাত 5.57% হ্ৰাস পাইছে। ইফালে ৰাজ্যৰ বিভিন্ন প্ৰান্তত কভিডত আক্ৰান্ত হৈ কেইবাগৰাকী লোকৰো মৃত্যু হয়। বোকাখাতত কভিডত আক্ৰান্ত হৈ মৃত্যু হৈছে এজন লোকৰ। কভিড টেষ্ট কৰিবলৈ আহি কৰুণ মৃত্যু খাবতিৰে দেৱজিৎ কলিতা নামৰ এগৰাকী ব্যক্তিয়ে। ইফালে দৰঙত চৌব্বিছ ঘণ্টাত 184 গৰাকী কভিড আক্ৰান্তক চিনাক্ত কৰিছে। দৰং জিলাত 4,528 গৰাকীলৈ বৃদ্ধি পাইছে মুঠ কভিড আক্ৰান্তৰ সংখ্যা। সম্প্ৰতি চিকিৎসাধীন হৈ আছে 1,855 গৰাকী কভিড আক্ৰান্ত। কলিয়াবৰত কণ্টেইনমেণ্ট জ'নত থকা পৰিয়াললৈ খাদ্য সামগ্ৰী যোগান ধৰিছে প্ৰশাসনে। 14 দিনৰ বাবে প্ৰতিটো পৰিয়ালক আগবঢ়াইছে সাহায্য। গহপুৰত কৰোণা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে। 430 গৰাকীলৈ বৃদ্ধি পাইছে কৰোণা আক্ৰান্তৰ সংখ্যা। ইফালে মুকালমুহত কৰোণাত আক্ৰান্ত হৈ মৃত্যু হৈছে এজন লোকৰ। ইফালে চাপৰত পুনৰ 8 গৰাকী আক্ৰান্ত হৈছে কভিড-19ত। শনি আৰু দেওবাৰে চাপৰত কভিডত আক্ৰান্ত হৈ 2জনৰ মৃত্যু হয়। ইয়াৰে 1গৰাকী গৰ্ভৱতী মহিলা। মুঠৰ ওপৰত ৰাজ্যত কাল কৰোণাই এতিয়া সংহাৰ চলাইছে। ব্যুৰো ৰিপৰ্ট, ডি এ নিউজ প্লাছ।